যেতিয়া আমাৰ ৰাজ্যিক পৰ্যায়ৰ ভাৰতীয় যাত্ৰা হৈছিলে শদিয়াৰ পৰা ধুবুৰীলৈ ধুবুৰীৰ পৰা শদিয়ালৈকে সেই যাত্ৰাটোত গোলাঘাটৰ মাজেদিও পাৰ হৈ গৈছিলে তেতিয়া আমাৰ খুমটাই সমষ্টিৰ এখন সভা হৈছিলে সেই সভাখনত মই কিছু কাপোৰ পৰিধান কৰিছিলোঁ যিটো তেওঁলোকৰ দৃষ্টিত পদুম ফুল বুলি কৈছে আৰু তেওঁলোকে মোক এনেকুৱা ধৰণে মানে এষ্টাব্লিছ কৰিবলৈ বিচাৰিছিলে যে মই ইতিমধ্যে বিজেপি তেওঁলোকে মোক খেদি পঠাইছে মই বিজেপি জইন কৰিবই লাগে তেওঁলোক কাৰণ বিজেপিৰ লগত মোৰ তেতিয়ালৈকে কোনো ধৰণৰ কথা বতৰা নাই মই আন্তৰিকতাৰে মই কংগ্ৰেছ কৰিম বুলি আছোঁ কিন্তু তেওঁলোকৰ দৃষ্টিত মই যাব লাগে কংগ্ৰেছ মানে খুমটাই সমষ্টিৰ ছিটটো মই এৰি দিব লাগে সেইটো এৰা নেৰাটো পিছৰ কথা তেওঁলোকৰ দৃষ্টিৰ কথাটো কৈছোঁ আৰু সেইকাৰণে তেওঁলোকে মানে এনেকুৱা ধৰণৰ আলোচনা কৰিছে যে মোৰ সেই ব্লাউজটোত পদুম ফুলৰ ছবি মই লগাই আহিছোঁ যাতে মই বিজেপিলৈ যাম বুলি তেওঁলোকক প্ৰতিপন্ন কৰিব পাৰোঁ তেওঁলোকক দেখাব পাৰোঁ গতিকে সেই সেই পৰিধানটোত মই কেতিয়াও মানে ভবা নাছিলোঁ যে তাত পদুম ফুল আছে বা কিবা ফুল এটা আছে কিন্তু কি ফুল আছে মই ভবা নাছিলোঁ মোৰ পচন্দ লাগিছে মই পিন্ধিছোঁ কিন্তু সেইটো লৈ পিনিও যেতিয়া আলোচনা হৈছে গতিকে মই অতি দুখ পাইছোঁ সেইদিনাখন ৰাতি মই কান্দিছোঁ কাৰণ মহিলা হিচাপে মই অন্তৰত যথেষ্ট আঘাত পাইছোঁ যিটো দলত এনেধৰণৰ নিকৃষ্ট আলোচনা হয় সেই দলৰ লোকসকলৰ লগত মই কেনেকৈ কাম কৰিম মই দলটো বেয়া বুলি ক'বলৈ খোজা নাই কিন্তু দলৰ যিসকলে নেতৃত্ব বৰ্তমান বহন কৰি আছে সেই নেতৃত্বৰ লোকসকলে মই তল পৰ্যায়ৰ কৰ্মীসকলৰ কথা ক'বলৈ যোৱাই নাই নেতৃত্ব পৰ্যায়ৰ লোকসকলে সেইটো যেতিয়া আলোচনা কৰে তাতকৈ আৰু দুখৰ কথা একো নাই আৰু সেইকাৰণে মই ভাবোঁ যে মহিলা একেবাৰে সুৰক্ষিত নহয় বৰ্তমান কংগ্ৰেছ দলৰ যিসকল নেতা আছে সেই নেতাসকলৰ সংগত মহিলাসকল কেতিয়াও সুৰক্ষিত নহয় গতিকে মই ভাবোঁ যে এনেকুৱা এটা দলৰ মজিয়াত মহিলাসকল নথকাই ভাল আৰু মই নিজে আঘাত পাই মই হয়তো তেতিয়াই মোৰ মনত অকণমান খুদনি হৈছিলে সেই আঘাতটো পাই মই বৰ্তমান আজি সিদ্ধান্ত লৈছোঁ যেতিয়া আমাৰ ৰাজ্যিক পৰ্যায়ৰ ভাৰতীয় যাত্ৰা হৈছিলে শদিয়াৰ পৰা ধুবুৰীলৈ ধুবুৰীৰ পৰা শদিয়ালৈকে সেই যাত্ৰাটোত গোলাঘাটৰ মাজেদিও পাৰ হৈ গৈছিলে তেতিয়া আমাৰ খুমটাই সমষ্টিৰ এখন সভা হৈছিলে সেই সভাখনত মই কিছু কাপোৰ পৰিধান কৰিছিলোঁ যিটো তেওঁলোকৰ দৃষ্টিত পদুম ফুল বুলি কৈছে আৰু তেওঁলোকে মোক এনেকুৱা ধৰণে মানে এষ্টাব্লিছ কৰিবলৈ বিচাৰিছিলে যে মই ইতিমধ্যে বিজেপি তেওঁলোকে মোক খেদি পঠাইছে মই বিজেপি জইন কৰিবই লাগে তেওঁলোক কাৰণ বিজেপিৰ লগত মোৰ তেতিয়ালৈকে কোনো ধৰণৰ কথা বতৰা নাই মই আন্তৰিকতাৰে মই কংগ্ৰেছ কৰিম বুলি আছোঁ কিন্তু তেওঁলোকৰ দৃষ্টিত মই যাব লাগে কংগ্ৰেছ মানে খুমটাই সমষ্টিৰ ছিটটো মই এৰি দিব লাগে সেইটো এৰা নেৰাটো পিছৰ কথা তেওঁলোকৰ দৃষ্টিৰ কথাটো কৈছোঁ আৰু সেইকাৰণে তেওঁলোকে মানে এনেকুৱা ধৰণৰ আলোচনা কৰিছে যে মোৰ সেই ব্লাউজটোত পদুম ফুলৰ ছবি মই লগাই আহিছোঁ যাতে মই বিজেপিলৈ যাম বুলি তেওঁলোকক প্ৰতিপন্ন কৰিব পাৰোঁ তেওঁলোকক দেখাব পাৰোঁ গতিকে সেই সেই পৰিধানটোত মই কেতিয়াও মানে ভবা নাছিলোঁ যে তাত পদুম ফুল আছে বা কিবা ফুল এটা আছে কিন্তু কি ফুল আছে মই ভবা নাছিলোঁ মোৰ পচন্দ লাগিছে মই পিন্ধিছোঁ কিন্তু সেইটো লৈ পিনিও যেতিয়া আলোচনা হৈছে গতিকে মই অতি দুখ পাইছোঁ সেইদিনাখন ৰাতি মই কান্দিছোঁ কাৰণ মহিলা হিচাপে মই অন্তৰত যথেষ্ট আঘাত পাইছোঁ যিটো দলত এনেধৰণৰ নিকৃষ্ট আলোচনা হয় সেই দলৰ লোকসকলৰ লগত মই কেনেকৈ কাম কৰিম মই দলটো বেয়া বুলি ক'বলৈ খোজা নাই কিন্তু দলৰ যিসকলে নেতৃত্ব বৰ্তমান বহন কৰি আছে সেই নেতৃত্বৰ লোকসকলে মই তল পৰ্যায়ৰ কৰ্মীসকলৰ কথা ক'বলৈ যোৱাই নাই নেতৃত্ব পৰ্যায়ৰ লোকসকলে সেইটো যেতিয়া আলোচনা কৰে তাতকৈ আৰু দুখৰ কথা একো নাই আৰু সেইকাৰণে মই ভাবোঁ যে মহিলা একেবাৰে সুৰক্ষিত নহয় বৰ্তমান কংগ্ৰেছ দলৰ যিসকল নেতা আছে সেই নেতাসকলৰ সংগত মহিলাসকল কেতিয়াও সুৰক্ষিত নহয় গতিকে মই ভাবোঁ যে এনেকুৱা এটা দলৰ মজিয়াত মহিলাসকল নথকাই ভাল আৰু মই নিজে আঘাত পাই মই হয়তো তেতিয়াই মোৰ মনত অকণমান খুদনি হৈছিলে সেই আঘাতটো পাই মই বৰ্তমান আজি সিদ্ধান্ত লৈছোঁ।